জিকিলো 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 না হারিলো পঞ্চায়ত নির্বাচনৰ ফলাফলৰ পাছতে কনফিউজড এগৰাকী বাইদেউ প্ৰথমে ফলাফল ওলাইছিল 92টা ভোটত এও আগবাঢ়ি আছিল সিপাঝাৰ গণেশকুৰি গাঁও পঞ্চায়তৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল বাইদেউয়ে বিজেপি প্ৰাৰ্থীগৰাকীৰ যুঁজ হৈছিল ববিতা দাস নামৰ এগৰাকী প্ৰাৰ্থীৰ লগত আগবাঢ়ি আছিল এও এসময়ত জয়ী হোৱা বুলি খবৰো আহিল তাৰ পাছত তেওঁৰ উৎসাহৰ অন্ত নাই কিন্তু তাৰ পাছতে খেলিমেলিৰ কাৰণ এয়া নৃত্য গীত খানা এইবোৰৰ আয়োজন আকৌ যাৰ বিৰুদ্ধে জয়ী হৈছে এওঁ সেইগৰাকী প্ৰাৰ্থীৰ সমৰ্থকৰ পৰাজয় বৰণ কৰা প্ৰাৰ্থীয়ে আয়োজন কৰিছে খানা জিকিছে এওঁ খানা দিছে তেওঁ এইবোৰ আকৌ কেনেকুৱা কথা এইগৰাকী প্ৰাৰ্থী বিভ্ৰান্ত হৈ পৰিল তাই মানে তাত গৈ ৰেলী চেলি কৰিছে গৈ ৰেলী কৰি মানে সিহঁতক ওলাই দিছে আৰু গাঁৱত মানে তাই জিকিছে এনো নিশা এওঁ উপায়ুক্তৰ কাৰ্যালয়লৈ ঢপলিয়াই আহিল বিচাৰিলে ৰিকাউণ্টিং ইয়াত মানে ৰিকাউণ্টিং হ'ব লাগে আৰু সেইটোৱে বিচাৰোঁ আৰু অৱশ্যে পিছলৈ নিশ্চিত কৰিলে প্ৰশাসনে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে জিকাটো হয় পঞ্চায়ত নিৰ্বাচনত উত্তেজনা মাৰপিট হ'ল খেলিমেলি হ'ল ৰিজাল্টৰ পিছতো এইখন কাৰবাৰ কি যে নহয় মংগলদৈৰ পৰা দুলাল ডেকা প্ৰাগ নিউজ